সো হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু স্মার্ট লার্নিং। আশা কৰোঁ সকলোৱে ঠিকে থাকে আছা। আজি জীৱন প্ৰক্ৰিয়াৰ আমি ইয়াৰ আগত দুটা পাৰ্টত আমি কৰিছোঁ, আজি পাৰ্ট থ্ৰীটো আমি কৰিম। গতিকে যিসমূহ আগত মোৰ দিয়া আছিলে সেইসমূহ যদি আগৰ পাৰ্ট দুটাত যদি কিবা কাৰোবাৰ নুবুজা থাকে তেতিয়াহ'লে চেনেলত ডেসক্রিপশনত গৈ অর্থাৎ ভিডিওর ডেসক্রিপশনত গৈ কমেন্ট বক্সত লিখি জনাব পারা। আর এটা বিশেষ ঘোষণা এইখিনিতে, যে কিছু সমস্যার সম্মুখীন হওয়ার বাবে ভিডিও সমূহ রেগুলারলি আমি আপলোড কৰিব পৰা নাই। গতিকে সপ্তাহত আমি শনিবার আর রবিবার এই দুটা দিন আমি ফিক্স করে লৈছো। এই দুটা দিনত ভিডিও সমূহ আমি আপলোড করব, আমি চেষ্টা করিম যাতে মিস নহয়। আর লগতে আমি অনলাইন অর্থাৎ আমি লাইভ ক্লাসেসর জড়িয়ে আমি ডাউট ক্লিয়ারিং সেশন এটাও আমি রাখিম, যত যান ডাউট আছে তোমালকে সুদিব পারিবা। আর লগতে আমি কুইজ আদিও পাতিম। গতি তারবাবে তোমালকে এটা কাম করা, তোমালকে যোনে যোনে নতুনকৈ আহিছে প্ৰথমে তেওঁলোকে চেনেলটো ছাবস্ক্রাইব কৰা আৰু সকলোকে চেনেলটো শ্বেয়াৰ কৰা, যাতে যিমান বেছি কম্পিটিটৰ হয় আমি সিমানে আমাৰ যিটো কুইজ হ'ব, ডাউট ক্লিয়াৰিং ছেশ্যন হ'ব, সেইটো বেছি বেছি ভাল হ'ব। গতিকে বোলা আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে আজি আমি পাৰ্ট থ্ৰী আৰম্ভ কৰিম জীৱন প্ৰক্ৰিয়া। আমি আগতে কৰিছোঁ এইসমূহ, স্লাইডত দেখা এইসমূহ আমি আগতে কৰিছোঁ। আজি আমি কৰিম ক্ষুদ্ৰান্ত। ক্ষুদ্রান্ত হৈছে এক এনেকুৱা অংগ যত সম্পূর্ণ খাদ্যবস্তুর পাচন কার্য সম্পন্ন হয়। আমি লাজ পড়েছিল কি যে খাদ্যবস্তু পেরিস্টালটিক গতির সহায়ত আমার পেটলৈ যায়। পেটর পাকস্থলীত হাইড্রোক্লোরিক এসিডর প্রভাবত ইয়ার যিসমূহ খাদ্যসমূহ থাকে খাদ্যসমূহ সরলীকরণ হয়। আর তাত কিছুমান অংশ যদিও সরলীকরণ করা হয়, মেক্সিমাম হয়ে যায় বা মিনিমাম হব পারে, কিন্তু অধিকাংশ অংশ পাচন নহব পারে। তাত কি হব, তেতিয়া ক্ষুদ্রান্ত ইয়াক বাকিখিনি কার্য পচন কার্য সম্পন্ন করব, যত সম্পূর্ণরূপে পচন হব। এতে চা যকৃত কি, যকৃতে পিত্তরস আর পিত্তলবণ উৎপন্ন করে। পিত্তরসে খাদ্যসমূহ ক্ষারকীয় করে তোলে। মই ইয়াতে স্লাইডত মই তোমালোকক দেখাম পুরা সুপার ভিজুয়ালাইজেশন যেটো আমি কো, আমি আগতেও করে আহিছো। তাত আমি দেখাম কি ধরনের এই কার্যসমূহ সংগঠিত হয়। পিত্তলবণ, এই পিত্তলবণে চর্বি অণুসমূহ সরল অণুলৈ রূপান্তরিত করে আর ইয়াক আমি ইমালসিফিকেশন বলে কোৱা হয়। ইমালসিফিকেশন কি, ইয়াতে প্রশ্ন আহিব পারে, গতিকে এইটো ইম্পর্টেন্ট যে যিটো পিত্তলবণে চর্বি অণু সরল অণুলৈ রূপান্তর করে তাক ইমালসিফিকেশন বলে আমি কো। পিত্তাশয়ে পিত্তরস আর পিত্তলবণ সমূহ সঞ্চয় করে। গতি পিত্তাশয়ের কাম আমি ইয়াতে গম পাও। অগ্নাশয় কি, অগ্নাশয় ট্রিপসিন আর লাইপেজ অগ্নাশয় থাকে। ট্রিপসিনে কি করে, প্রোটিন অণু ভাঙি এমিনো এসিডলৈ রূপান্তরিত করে, পরিবর্তিত করে। ইয়ার পিছত আমি আহিছো লাইপেজ। লাইপেজে ইমালসিফিকেশন হওয়া চর্বি অংশ সরলীকৃত করে আর চর্বিটো ফেটি এসিড আর গ্লিসারলৈ পরিবর্তিত হয়। এতিয়া চা নেক্সট স্লাইডত তোমালোকে চা, ইয়াতে চা যেতিয়া খাদ্য অংশ তলত নামি আহিব, মই ইয়াতে পেনটো লৈ লৈছো, ইয়াতে খাদ্য অংশ এটো পাকস্থলী ইয়াতে আহিব,
আৰু সেই খাদ্য অংশ পাকস্থলীত হাইড্ৰক্লৰিক এচিডে ইয়াৰ পাচন কাৰ্য কিছু পৰিমাণে কৰিব পচাবলৈ ইয়াক। আৰু তাৰপিছত যিখিনি অপাচিত খাদ্য থাকিব এই নলীয়েৰে ক্ষুদ্ৰান্তত প্ৰৱেশ কৰিব। ক্ষুদ্ৰান্তত বহুত পাৰ্ট আছে। এতিয়া ক্ষুদ্ৰান্তত কি হয়, যেতিয়া এই নলীসমূহত প্ৰৱেশ কৰিব, নেক্সট শ্লাইডখনত দেখাই আছোঁ বাকীখিনি। ইয়াতে চোৱা, এই শ্লাইডখনত চোৱা, এইটো কি বাইল লিখা আছে, চোৱা। বাইল অৰ্থাৎ যিটো পিত্তৰস আমি কওঁ, এইটো যকৃত। এইটো যকৃত, ঠিক আছে। নেক্সট এইটো ইয়াতে, ইয়াক আমি কওঁ গল ব্লাডাৰ বুলিও কোৱা হয়। ইয়াক কি বুলি কোৱা হয়, গল ব্লাডাৰ, পিত্ত হয় যিটো আমি কওঁ, যিটো আমি আমি কি কওঁ, যিটো পিত্তা হয়। আশা কৰোঁ আখৰখিনি বুজি পাইছে। ইয়াতে লিখিব অলপ অসুবিধা হৈছে বাবে মই এনেধৰণে লিখিব লগা হৈছে, কিন্তু অতি সোনকালে এই যিসমূহ সমস্যা আছে সেইসমূহ ঠিক কৰিম আমি। নেক্সট আহিছোঁ আমি, এইটো যকৃত, গম পালা, এইটো যকৃত, এইটো পিত্তা হয়। ইয়াতে কি হয়, পিত্তা হয়, এই পিত্তা হয় হয় কি, যিটো আমি কওঁ পিত্ত লৱণ আৰু পিত্তৰস, এই পিত্তৰস আৰু পিত্তলৱণ ইয়াতে থাকে। এই পিত্তৰস আৰু পিত্তলৱণসমূহ হৈছে ক্ষাৰকীয় ধৰ্মৰ। যেতিয়া এ চি এল অৰ্থাৎ হাইড্ৰক্লৰিক এচিড পাকস্থলীত হাইড্ৰক্লৰিক এচিডে ক্ৰিয়া কৰি খাদ্য অংশ পাচন ঘটায়, তেতিয়া কি হয়, খাদ্য অংশ কি হ'ব, এচিডিক হৈ পৰিব। আৰু এই এচিডিক যিখিনি খাদ্য অংশ সি বহুত পৰিমাণে এচিডিক হৈ যায়। আৰু তাৰ বাবে এই যিটো পিত্তৰস আছে বা পিত্তলৱণ আছে, এইসমূহে কি কৰিব, ক্ষুদ্ৰান্তত যোৱাৰ আগতে তাক ক্ষাৰকীয় কৰি তুলিব, যাতে ক্ষুদ্ৰান্তত ই কোনো ধৰণৰ ক্ষতি কৰিব নোৱাৰে। আৰু এইটো অগ্না হয়, এইটো অগ্না হয়। এক মিনিট, মই ভালকৈ লিখি দিছোঁ এইখিনি মুচি। এইটো কি, অগ্না হয়, ঠিক আছে। নেক্সট আমি আহিছোঁ, নেক্সট শ্লাইড, এইটো চোৱা, এইটো কি হৈছে, এইটো কি বস্তু আমি পিছত চাম। প্ৰথমে এইখিনি পঢ়ি ল'ব লাগিব, তেতিয়া আমি বুজি পাম। শৰ্কৰা যিখিনি অংশ থাকে, সেইখিনি সৰল চেনি যাক আমি গ্লুক'জ বুলি কওঁ তালৈ ভাঙি যায়। আৰু প্ৰটিন, যিটো প্ৰটিন থাকে সি এমিনো এচিডলৈ ভাঙি যায়। এতিয়া চোৱা ক্ষুদ্ৰান্ত, ক্ষুদ্ৰান্তত কি হয়, যিটো ক্ষুদ্ৰান্তৰ বেৰ থাকে, ভিলাই কি বস্তু এইটো চাম আমি। ভিলাই ইম্পৰ্টেণ্ট হয়, এইটো মাৰ্ক কৰি ল'বা, তোমালোকে স্ক্ৰীনশ্বট লৈ ল'ব পাৰা বা তোমালোকে ইয়াৰ পৰা লৈ ল'ব পাৰা, লিখি ভিডিঅ'টো পষ্ট কৰি তোমালোকে লিখি ল'বা। এতিয়া চোৱা ক্ষুদ্ৰান্তৰ ভিলাই কি, ভিলাই ক্ষুদ্ৰান্তৰ বেৰত কিছুমান আঙুলি সদৃশ প্ৰবৰ্ধক থাকে, আৰু এই প্ৰবৰ্ধকবোৰক ভিলাই বুলি কোৱা হয়। অৰ্থাৎ আঙুলিৰ দৰে কিছুমান অংশ থাকে, আঙুলিৰ দৰে দেখাত, আৰু এই ভিলাইবোৰে ক্ষুদ্ৰান্তৰ আন্ত আৱৰণীৰ পাচিত খাদ্য শোষণৰ বাবে বিস্তৃত হৈ থাকে। অৰ্থাৎ
যিখন ক্ষুদ্রান্তৰ বেৰ থাকিব গোটেই বেৰখনত ইহঁতে পুৰা বিস্তৃত হৈ থাকে, অৰ্থাৎ পুৰা স্প্ৰেড হৈ থাকে। আৰু কি কৰে সেই ভিলাইবোৰে, যিসমূহ পাচিত খাদ্য থাকে সেইবোৰ শোষণ কৰে। আৰু ভিলাই বেৰৰ ৰক্তবাহী জালিকাৰ আৱেষ্টিত থাকে, এই ৰক্তবাহী নলিকাবোৰে শোষিত আহাৰ দেহৰ সকলো কোষলৈ পৰিবহণ কৰে। এই যিসমূহ ৰক্তবাহী নলিকা থাকে ভিলাই দেহত, সেইসমূহে কি কৰে, যিসমূহ পাচিত খাদ্য থাকে গোটেই অন্য অংগলৈ প্ৰেৰণ কৰে। এতিয়া চোৱা, ইয়াতে ভিলাই এই বস্তুটোৱে হৈছে ভিলাই, এইটোৱে ভিলাই। এইটো ইয়াতে দেখুওৱা হৈছে যে খাদ্য অংশ ভিতৰলৈ সোমাই গৈ আছে, এইটো ক্ষুদ্ৰান্তৰ ভিতৰখন, এইসমূহ হৈছে ক্ষুদ্ৰান্তৰ বেৰ। ইয়াতে চোৱা, তোমালোকে আঙুলি সদৃশ প্ৰবৰ্ধক এইবোৰ দেখিবলৈ পাইছা। ইহঁতে কি কৰিব, এই যিসমূহ খাদ্য আছে খাদ্য অংশ, ইহঁতে নিজৰ যিটো বডি আছে নিজৰ দেহত, সিহঁতে টানিব সেইফালে। আৰু সিহঁতৰ যিবোৰ ৰক্তবাহী জালিকা থাকে সেইসমূহে কি কৰিব, সেই যিটো খাদ্য থাকিব খাদ্যটো অন্যান্য অংগলৈ সিহঁতে পঠাই দিব। নেক্সট চোৱা, বৃহদন্ত। বৃহদন্ত কি, অশোষিত খাদ্যভাগ ক্ষুদ্ৰান্তৰ পাশ্চাত্য অংশ বৃহদন্তত প্ৰৱেশ কৰে। ক্ষুদ্ৰান্ত পাশ্চাত্য অংশ, অৰ্থাৎ কি বুজিছা, তোমালোকক এতিয়া এটা ডায়েগ্ৰাম আছে মই দেখাই দিওঁ, এইটো দেখিছা নহয়, এইবোৰ হৈছে কিন্তু এই গোটেইখিনি, এই যিটো এডাল নলীৰ দৰে দেখিছা ডাঙৰ, এই হৈছে বৃহদন্ত। এতিয়া চোৱা, বৃহদন্ত এইটো গম পালা, বৃহদন্তত প্ৰৱেশ কৰাৰ লগে লগে ইয়াৰ বেৰৰ ভিলাইবোৰে খাদ্যাংশৰ পৰা অতিৰিক্ত পানী বা শোষণ কৰিলে, অৰ্থাৎ যেতিয়া খাদ্যসমূহ যাব, খাদ্যসমূহত কি থাকিব, পানী থাকিব, এই পানীসমূহ ইয়াৰ যিটো বেৰত ভিলাই থাকিব, অৰ্থাৎ ক্ষুদ্ৰান্তৰ দৰে, এই সিহঁতে কি কৰিব, পানীখিনি সিহঁতে শোষণ কৰি ল'ব। ইয়াৰ পাছত শোষণ নোহোৱাকৈ ৰৈ যোৱা পদাৰ্থখিনি পায়ুৱেদি দেহৰ পৰা মল হিচাপে নিষ্কাশিত হয়। মলত্যাগ কাৰ্য স্পিনক্টাৰ পেশীবোৰে নিয়ন্ত্ৰণ কৰে। এইটো তোমালোকে অতিকৈ এইটো ইম্পৰ্টেণ্ট, স্পিনক্টাৰ পেশী কি আহিব পাৰে বা আহিব পাৰে, মলত্যাগ কাৰ্য কিহে নিয়ন্ত্ৰণ কৰে, এইটো তোমালোকে লিখিবা, স্পিনক্টাৰ পেশী। চ' আৰু এইটোৱে, আৰু যিখিনি আমাৰ হজম নহ'ব, অৰ্থাৎ যিখিনি সেই হ'ব, অৰ্থাৎ বৃহদন্তৰ ভিলাইবোৰে যেতিয়া পানীখিনি শোষণ কৰি ল'ব খাদ্যাংশৰ পৰা, যিখিনি ৰৈ যাব পচন নোহোৱাকৈ থাকি যাব খাদ্যভাগ, সেইখিনি কি হ'ব, পায়ুৱেদি দেহৰ বাহিৰত গুচি যাব, অৰ্থাৎ মলত্যাগ কাৰ্যৰ জৰিয়তে সেইসমূহ বাহিৰলৈ ওলাই যাব। এতিয়া চোৱা, পায়ু কোনটো, এইটো এক মিনিট, এইটোক আমি কি বুলি কওঁ, পায়ু, এইটো হৈছে পায়ু। ইয়াৰ জৰিয়তে যিখিনি বৰ্জিত পদাৰ্থ থাকিব, যিখিনি আমাক নালাগে সেইখিনি ওলাই যাব। এতিয়া চোৱা নেক্সট শ্লাইড, ইয়াতে চোৱা, তোমালোকে দেখিবলৈ পাইছা এইটো কি হয় আচলতে, এইটো এডাল নলীৰ দৰে তোমালোকে দেখিবলৈ পাইছা, এইটো বেলেগ একো নহয়, এইটো হৈছে বৃহদাণ্ডৰ ভিতৰ চোৱা, অৰ্থাৎ বৃহদাণ্ডটো ভিতৰৰ পৰা কেনেকুৱা দেখি, এইটো চোৱা, এডাল নলীৰ দৰে দেখা পাইছা তোমালোকে, বহল নলীৰ দৰে, আৰু এইটোৱে হৈছে বৃহদাণ্ডৰ ভিতৰ চোৱা। মই দেখাবলৈ এইটো কৰিছোঁ, চেষ্টা কৰিছোঁ যাতে তোমালোকৰ যিটো কনচেপ্ট আছে এইটো ভালদৰে আৰু ক্লিয়াৰ হয়, কনচেপ্ট ক্লিয়াৰৰ বাবে মই এইটো দেখাব খুজিছোঁ। গতিকে নেক্সট আছে হাৰ্ট, এইটো হাৰ্টটো আমি বেলেগ এটা অধ্যায়ত ভালকৈ আমি অধ্যয়ন কৰিম। এতিয়া চোৱা, মেইন ইম্পৰ্টেণ্ট যিখিনি পইণ্ট মই কৈ দি আছোঁ, এক মিনিট, ক্ষুদ্ৰান্তটো ইম্পৰ্টেণ্ট হয়। এই পিত্তৰসৰ কথা ক'লোঁ মই,
যিটো পিত্ত ৰস থাকে সেইটো ক্ষাৰকীয় প্ৰকৃতি থাকে। আৰু যিটো পিত্ত লৱণে, পিত্ত লৱণে কি কৰে, যাক আমি ইংৰাজীত কওঁ বাইল চল্ট, ই কি কৰে, চৰ্বি অণুসমূহক সৰল অণুৰে ৰূপান্তৰিত কৰে। আৰু ইয়াক আমি কি বুলি কওঁ, ইমালচিফিকেশ্যন বুলি কওঁ। আৰু যিটো পিত্তাশয় থাকে, পিত্তাশয় পিত্তৰস আৰু পিত্ত লৱণসমূহ সঞ্চয় কৰে, এইটো আমি জানো। পিত্তাশয় মই ইয়াতে আগত ডায়েগ্ৰামত দেখুৱালোৱে, ইয়াতে আকৌ এবাৰ দেখাইছোঁ, ইয়াতে নাই, এক মিনিট, ইয়াতে নাই, এইটো এইটো পিত্তাশয়। আৰু ইয়াতে দেখিছা নহয় তোমালোকে যে বাইল বুলি লিখা আছে, বাইল সেইটো হৈছে পিত্ত ৰস, আৰু এই যিটো হৈছে ৰস, আৰু এইটো দেখিছা তোমালোকে, এইটো পিত্ত লৱণ, গতিকে এইটোৱে হয় সেইটো। আৰু এইটো অগ্নাশয় দেখিছাই, এইটো ভিলাই, সকলো ভিলাইৰ যিটো কাৰ্য সেইটো তোমালোকৰ ইম্পৰ্টেণ্ট আছে, এইটো আহিব পাৰে। ভিলাই কি বা ভিলাই ক'ত থাকে, ভিলাই কাম কি, এই সকলোসমূহ আহিব পাৰে। আৰু ইয়াতে নোটত দিয়াই আছে, তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'বা বা লিখি ল'বা, তোমালোকে এইখিনি মই লিখিলেই হ'ব যথেষ্ট, ইয়াতে ভিলাইৰ বিষয়ে আছে। গতিকে আজিলৈ এইখিনিয়ে আছিল। আৰু আছে এই যিটো চেপ্টাৰ, তোমালোকক এইখিনিতে কৈ দিওঁ মই যে এই যিটো চেপ্টাৰ আছে এইটো 10 নম্বৰৰ আহিব, 10 নম্বৰ, অৰ্থাৎ 10 নম্বৰ আছে ইয়াতে। সেৱাৰ কাৰণে কৈছোঁ, কিন্তু CBSEৰটো মই চোৱা নাই, কিন্তু মোৰ বোধেৰে CBSEৰো সিমানেই হ'ব, কাৰণ এইটো বহুত ইম্পৰ্টেণ্ট হয়, বহুত ইম্পৰ্টেণ্ট চেপ্টাৰ, এইটো মই লিখি দিছোঁ ইম্পৰ্টেণ্ট এইকাৰণে, কাৰণ ইয়াত বহুত প্ৰক্ৰিয়া ইয়াতে আমি পাম, আমাৰ গোটেই জীৱন ধাৰণৰ প্ৰক্ৰিয়াসমূহ আমি ইয়াতে পাম। গতিকে এইখিনিয়ে আছিল আজি, আৰু তোমালোকে অনুগ্ৰহ কৰি চেনেলটো শ্বেয়াৰ কৰি দিবা অন্যসকললৈ, আৰু লগতে আমি নেক্সট ট্ৰাই কৰিম ছানডেৰ পৰা, ছানডে ছেটাৰডে লাইভ ক্লাছ ৰাখিবলৈ। গতিকে ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে, আৰু কিবা যদি বুজি নোপোৱা থাকে কমেণ্ট কৰি জনাব পাৰা। গতিকে থেংক ইউ।